Hello everyone, মই আহিলো আজি জলকীয়াৰ আচাৰ লৈ। চাওকচোন মইনো কেনেদৰে বনালো জলকীয়াৰ আচাৰ। এইবিধ জলকীয়া সাধাৰণতে অকল আচাৰৰ কাৰণে ব্যৱহাৰ কৰা হয়। নামটো মই নাজানো, কিন্তু আনিলো আৰু বজাৰত দেখা পাই। মই পোনপ্ৰথমে মছলাখিনি ললো, জিৰা, ধনিয়া, অলপ মেথি গুটি, চফ আৰু আপোনাৰ অলপ সৰিয়হ। এইখিনি মই পোনপ্ৰথমতে 4 চামুচকৈ উলিয়ালোঁ আৰু মেথিখিনি অলপ কমকৈ লৈছোঁ। এতিয়া এইখিনি মই অলপ ভাজি ল'ম, শুকানকৈ ভাজি ল'ম কেৰাহীত, আৰু ভজাৰ পাছত মিক্সাৰ গ্ৰাইণ্ডাৰত গুড়ি কৰি ল'ম। এতিয়া এইখিনি মই একেলগে এখন কেৰাহীত অলপ সময়ৰ বাবে ভাজি ল'লোঁ। এয়া ভাজি লোৱাৰ পাছত মই মিক্সাৰ গ্ৰাইণ্ডাৰত একেবাৰে ফাইন গুড়ি কৰা নাই, মই অলপ ঘটাকৈ মই ৰাখি দিছোঁ। এতিয়া এই জলকীয়াখিনি ঠাৰিখিনি মই এটা এটাকৈ গুচাই ল'লোঁ। ঠাৰিখিনি থাকিলে ভাল নালাগে আচাৰখিনি, গতিকে মই ঠাৰিখিনি অলপ এৰাই লৈছোঁ। এনেদৰে মই গোটেইখিনি এৰাই ল'লোঁ আৰু মই ভাবিলোঁ অলপ সৰু সৰুকৈ কাটি লওঁ, গতিকে মই অলপ এটা জলকীয়াকে 3 টুকুৰা 4 টুকুৰাকৈ সৰু সৰুকৈ মই কাটি ল'লোঁ। আপোনালোকে দুফালেও কাটিব পাৰে, দুভাগ কৰি। এতিয়া মই অলপ তেল গৰম কৰিলোঁ, মই ইয়াতে মিঠাতেল দিছোঁ। মিঠাতেল অলপ দি পিনে এতিয়া জলকীয়াখিনি আৰু মছলাখিনি একেলগে মই মিহলি কৰি ল'ম। ইয়াত মই মছলাখিনিও দিলোঁ আৰু লগতে হালধি, আমচুৰ পাউডাৰ অলপ আৰু অলপ নিমখ দিছোঁ, আৰু অলপ মই কালজিৰা অলপো ইয়াতে কেইটামান অলপ দি দিম। আৰু এই গোটেইখিনি মই একেলগে অলপ গৰম তেলত ভাজি ল'ম। গৰম তেলত ভাজি ল'লে খুব সোনকালে আচাৰখিনি খাব পৰা হৈ যায়। গতিকে মই আচাৰ এনেদৰেই বনাওঁ, মই অলপ ভাজি দিওঁ। এতিয়া এইখিনি গোটেইখিনি মই মিক্স কৰি ল'লোঁ। মিক্স কৰি পিনে মই অলপ সময়ৰ বাবে ভাজি দিম গৰম তেলত। এতিয়া এইখিনি মই অলপ অলপকৈ দি দিলোঁ। মিঠাতেল গৰম কৰি লৈছিলোঁ, এতিয়া এইখিনিকে ওপৰ তল অলপ কৰি দিলোঁ। মই গৰম মিঠাতেলত দিছোঁ, আৰু পিছত বটলত ভৰোৱাৰ পাছত অলপ অলপ কেঁচা মিঠাতেল দি দিম। এইখিনি একেলগে মই গৰম তেলত মিহলি কৰি দিলোঁ, আৰু লগতে জলকীয়া আচাৰখিনি যাতে ভালে থাকে বহুত দিনলৈ, সেইবাবে ইয়াতে মই অলপ ভিনেগাৰ এড কৰিলোঁ। আপোনালোকেও অলপ ভিনেগাৰ দি দিব, যাতে অলপ আচাৰখিনি বেছি দিনলৈকে খাব পৰা হৈ থাকে। এতিয়া ভিনেগাৰখিনি দিয়াৰ পাছত মই আকৌ ধুনীয়াকৈ মিহলি কৰি দিলোঁ। ফাইনেলি মোৰ আচাৰ বনোৱা হৈ গ'ল। আপোনালোকে যদি ভাল পায় লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব। ধন্যবাদ।